হেল্ল' এভৰিৱান আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অন্য এটা ৰেচিপিলে আজি মই আটাৰ পৰা বনোৱা পেৰাৰ ৰেচিপি এটা আপোনালোকলৈ আগবঢ়াইছোঁ খাবলৈ খুব টেষ্টি হয় আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো চাই ভাল পাব প্ৰথমতে মই গেছটো অন কৰি এখন কেৰাহী পাতি দিছোঁ আৰু ইয়াত প্ৰথমতে 1 কাপ আটা যিকোনো আটা বগা আটা বা ৰঙা আটা ব্যৱহাৰ কৰিব পাৰে লগতে 4 চামুচ বেসন যোগ কৰি দিছোঁ ইয়াত এতিয়া মই বাটাৰ বা ঘিউ বা ৰিফাইন তেল একো যোগ কৰা নাই এইখিনি এতিয়া প্ৰথমতে একেবাৰে লো ফ্লেমতে মানে গেছটো একেবাৰে কমাই 5 মিনিট মানৰ কাৰণে এনেকৈ ভাজি লৈছোঁ এনেকৈ একেবাৰে লো ফ্লেমতে আটা আৰু বেসনখিনি ভাজি ল'ব তেতিয়া ৰঙচুৱা হৈ নপৰে নহলে বহুত বেছি ৰঙচুৱা হৈ পৰিলে পেৰাৰ টেষ্টটো গৈ ভাল নহ'ব এইখিনি 5 মিনিটমান ভাজি লোৱাৰ পিছত ইয়াত এতিয়া মই সৰু চামুচ এখনে 4 চামুচ ঘিউ যোগ কৰি দিছোঁ ঘিউৰ সলনি ইয়াত ৰিফাইন তেল বা অলপমান বাটাৰ গলাই তেনেকৈও দিব পাৰে এতিয়া এইখিনি আৰু 5 মিনিটমানৰ কাৰণে এনেকৈ একেবাৰে কম জুইতে লৰাই ভাজি লৈছোঁ এয়া মই 10-12 মিনিটমানৰ পাছত দেখুৱাইছোঁ এইখিনি খুব ভালদৰে ভাজি লোৱা হৈ গৈছে খুব ধুনীয়া ভজা গোন্ধ এটাও আহিছে আৰু ৰংটোও চক পাতল ৰঙচুৱা ৰং এটা হৈছে ইয়াত এতিয়া মই 1 কাপতকৈ অলপ কম এতিয়া ইয়াতে চেনি যোগ কৰি দিছোঁ ইয়াত মই গোটা চেনিয়ে ব্যৱহাৰ কৰিছোঁ আপোনালোকে ইচ্ছা কৰিলে চেনিখিনি মিক্সিত পিচিও ল'ব পাৰে ভালদৰে গোটেইখিনি মিক্স কৰি লৈছোঁ এতিয়া ইয়াত মই 1 কাপ গৰুৰ গাখীৰ লৈছোঁ গাখীৰখিনি আগতীয়াকৈ গৰম কৰি ঠাণ্ডা কৰি থোৱা গাখীৰ আপোনালোকে গৰু গাখীৰৰ সলনি ইয়াত পাউডাৰ গাখীৰো ব্যৱহাৰ কৰিব পাৰে এতিয়া অলপকৈ গাখীৰ দি গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ যাতে ইয়াত অলপো গোটা বান্ধি নাথাকে গতিকে হেতাখনে অলপ এনেকৈ ভাঙি দিছোঁ একেলগতে ইয়াত বাকি থকা গাখীৰখিনিও মিক্স কৰি দিছোঁ আৰু ইয়াত মোৰ গাখীৰ মাত্ৰ 1 কাপতে হৈ গৈছে আপোনালোকে বনাওঁতে গাখীৰৰ পৰিমাণটো অলপ কম বা বেছি হ'ব পাৰে আটা আৰু বেসনখিনি ভজাৰ ওপৰতে ভালদৰে নিৰ্ভৰ কৰিব আৰু এতিয়া মই গেছটো অফ কৰি দিছোঁ তেতিয়া গোটেইখিনি ভালদৰে মিক্স কৰিবৰ কাৰণে সুবিধা হ'ব গোটেইখিনি ভালদৰে মিক্স কৰি লোৱাৰ পিছত এতিয়া আকৌ গেছটো অন কৰি দিছোঁ আৰু একেবাৰে লাষ্টত ইয়াত এতিয়া মই সৰু চামুচেৰে আৰু আধা চামুচমান ঘিউ যোগ কৰি দিছোঁ এতিয়া আকৌ একেবাৰে লো ফ্লেমতে ঘিউৰ সৈতে গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ এইখিনি যিদৰে আমি আটা মাৰিবৰ কাৰণে মিশ্ৰণ এটা ৰেডি কৰোঁ তেনেকুৱাই হ'ব লাগে ভালদৰে গোটেইখিনি ঘিউৰ সৈতে মিক্স কৰি লোৱাৰ পিছত এতিয়া গেছটো অফ কৰি দিছোঁ আৰু গোটেইখিনি প্লেট এখনলৈ উলিয়াই ৰাখিছোঁ এইখিনি যেতিয়া হাতেৰে চুব পৰা ঠাণ্ডা হ'ব তেতিয়া এইখিনি আমি ব্যৱহাৰ কৰিম এতিয়া এইখিনি অলপ গৰমে আটা মৰাৰ দৰে ভালদৰে আধা মিনিটমান সময়ৰ কাৰণে মাৰি ল'লোঁ তেতিয়া পেৰাখিনি মিহি হ'ব আৰু কোমল হ'ব ইয়াত আপোনালোকে ইচ্ছা কৰিলে অলপমান বাদাম বা সৰুকৈ ড্ৰাই ফ্ৰুটছ কাটিও দিব পাৰে তেতিয়া পেৰাৰ সলনি আপোনালোকে যিকোনো ডিজাইনতে এই মিঠাইবিধ বনাব পাৰে কিন্তু মই একেবাৰে চিম্পুলকৈ পেৰাৰ ষ্টাইলতে বনাইছোঁ গতিকে ইয়াত মই একো ব্যৱহাৰ কৰা নাই এনেকৈ খাবলৈ খুব ভাল হয় আৰু হাতখনত অলপমান ঘিউ বা ৰিফাইন তেল সানি ল'ব তেতিয়া বনাবৰ কাৰণে সুবিধা হয় এয়া মোৰ প্ৰথমটো পেৰা বনাই হৈ গৈছে ঠিক একেদৰে মই বাকি পেৰাখিনিও বনাই ল'ম পেৰা এই ধৰণে বনাই যিকোনো ষ্টিলৰ টিফিন বক্স বা এয়াৰটাইট কণ্টেইনাৰত ভৰাই এইখিনি ফ্ৰিজত ৰাখি 3-4 দিনলৈকে খাই থাকিব পাৰিব কেতিয়াবা ট্ৰাই কৰি চাবচোন আৰু ৰেচিপিটো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব লগতে নতুন ৰেচিপিৰ আপডেটবিলাক পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আকৌ লগ পাম আপোনালোকক এটা নতুন ৰেচিপিৰে সৈতে আৰু আজিৰ এই ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ